আমিতো কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদ নিৰ্বাচনৰ সময়ত আমি কৈছিলোঁ যে 26খন আসনৰ 26খনতে আমাৰ পাৰ্টিসকল জয়ী হ'ব। ময়ো তাত মোক 3টা সমষ্টিৰ দায়িত্ব দিয়া হৈছিল। যেতিয়া আমি ভিতৰলৈ ঘূৰিছিলোঁ, ৰাইজক লগ পাইছিলোঁ, তাত দেখিছিলোঁ যে ভাৰতীয় জনতা পাৰ্টিৰ সকলো দলটোক ৰাইজে আদৰি লৈছে, বিশেষভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়া নেতৃত্বত যিখিনি কাম কাজ হৈছে অসমৰ ৰাইজে আদৰি লৈছে আৰু কাৰ্বি আংলং ৰাইজে নিশ্চিতভাৱে আদৰি লৈছে। গতিকে কংগ্ৰেছ দলটোৱে সঁচাকৈ দুখ লগা যে এটা পুৰণি দল। আজি দলটোৱে আচলতে এইখিনি সময়ত তেওঁলোকে নিজে চিন্তা কৰা উচিত তেওঁলোকৰ কিখিনি দুৰ্বলতা হৈছে কি কথা। কিন্তু আমি নিজে দেখিছোঁ, স্পষ্টভাৱে দেখিছোঁ সকলো নিৰ্বাচনত, আপোনালোকে কাৰ্বি আংলং আগৰ যেতিয়া নিৰ্বাচন আপোনালোকে দেখিলে আমাৰ পৌৰ নিগমৰ নিৰ্বাচন, সেই নিৰ্বাচনটো এখনো ফল পাবলৈ সক্ষম নহ'ল। পৌৰসভাৰ নিৰ্বাচনত এটাও ফল এখনো আসন পাবলৈ সক্ষম নহ'ল। তাৰ আগত আমি যিবিলাক উপ নিৰ্বাচন আমাৰ হৈ গ'ল 5খন, তাতো তেওঁলোকৰ পৰাজয় বৰ্ণ হৈছে। নিশ্চিতভাৱে দলটো আচলতে ৰাইজৰ পৰা আঁতৰি যোৱাটো পৰিলক্ষিত হৈছে। চ' সেইটোতো মোৰ মই কোৱাটো ঠিক নহ'ব। দলটোৱে কাক সভাপতি পাতিছে, কাক তেওঁলোকে নেতৃত্ব দিছে, দলটো এইটো ইণ্টাৰনেল কথা। আমি বাহ্যিকভাৱে যিখিনি দেখিছোঁ যে নিৰ্বাচনবিলাকত কি হয়, দলটোৰ আচলতে দলটোক ৰাইজে আঁৰি লয়নে নলয় সেইখিনি কথাটো নিৰ্বাচনত তাতে পৰিলক্ষিত হয়। কিন্তু নিৰ্বাচন প্ৰত্যেকটো নিৰ্বাচনত তেওঁলোকে ফলাফলবিলাক কেনেকুৱা ধৰণৰ হৈছে কাৰণ ইয়াৰ পৰা বুজি পাইছোঁ যে আমি দেখিছোঁ যে কংগ্ৰেছ দলটোৰ এটা সাংঘাতিক ধৰণৰ আচলতে মানে ভেকুৱা মানে দলটোত নিশ্চয় চলিছে। আমিতো কৈছোৱেই, আমি দেখিছোৱেই যে 26ৰ ভিতৰত 26ই পাব ভাৰতীয় জনতা পাৰ্টি, সেইটো ফলাফল গৈ আছে। চ' কিছু এটা দেখিছোঁ আমি চৰকাৰী বিদ্যালয়বিলাকৰ কিছু আমাৰ কালি মই শুনিছোঁ যে আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়ে সেইখিনি কথাও কৈছে, আন্তঃগাঁথনি বা শিক্ষকসকলৰ ক্ষেত্ৰত কিছু এটা গেপ এটা আহিছে, সেইখিনি নাইকিয়া কৰিবৰ কাৰণে চৰকাৰে নিশ্চয় চেষ্টা চলাব।